আসসালামু আলাইকুম ও নমস্কার, মই জামাল উদ্দিন, মা কোয়েলবাট এণ্ড ডাক ফার্মৰ তৰফৰ সকলোকে স্বাগতম জানাইছোঁ। আজি মই পালন কৰা খাকী কিম্বেল হাঁহৰ পোৱালিৰ বিষয়ে কিছু তথ্য আপোনালোকক অৱগত কৰাম। তেন্তে আহক ফাৰ্মখন প্ৰথমতে চাই লওঁ। দেখাবলৈ বিচাৰিছোঁ যে চাওক আমাৰ এই হাঁহকেইটা আপোনালোকক এই সম্পৰ্কে এটা ভিডিঅ' আপলোড কৰিছোঁ যে 19 তাৰিখে সুদূৰ কলকাতাৰ পৰা আনিছিলোঁ আৰু সেই হাঁহৰ পোৱালি কেইবাটা ফাৰ্মতো দিছোঁ আৰু লগতে মই 300 পোৱালি মোৰ ফাৰ্মৰ বাবে ৰাখি দিছোঁ। আজি চাওক এই 19 তাৰিখত যিবোৰ পোৱালি আনিছোঁ এই পোৱালিবোৰৰ বয়স হৈছে মাত্ৰ 28 দিন। এই 28 দিন বয়সতে কি এটা ধুনীয়া গ্ৰোথ আহিছে আৰু ইয়াৰ পৰা খুব বেছি 4টাৰ পৰা 5টা পোৱালি ডেমেজ হৈছে, বাকী পোৱালি সব অ'কে আছে। চাওক গ্ৰোথটো সমপৰ্যায় আছে আৰু এইবোৰ অৰিজিনেল খাকী কেম্বেল হয়। আমি আগে পিছে আপোনালোকক কৈ আহিছোঁ যে অৰিজিনেল খাকী কেম্বেল হাঁহৰ 3টা বৈশিষ্ট্য থাকে। চাওক ইয়াৰে ঠোঁটটো ক'লা, ভৰিটো ক'লা, লগতে গাৰ বৰণটো খাকী ৰঙৰ। তো আপোনালোকক দেখাব বিচাৰিছোঁ যে মই পালন কৰা এই খাকী কেম্বেল হাঁহৰ পোৱালিবোৰৰ বয়স হৈছে আজি 28 দিন। এই 28 দিনত ইহঁতক আমি কি কি কৰিছিলোঁ যে প্ৰথম যেতিয়া আনিলোঁ অনাৰ পিছত আমি সিহঁতক ভেনলাইট পাউডাৰৰ জৰিয়তে সিহঁতক অলপ এনাৰ্জি আনিছিলোঁ। তাৰপিছত প্ৰি ষ্টাৰ্টাৰ খাদ্যৰ পৰা বৰ্তমান সিহঁতক আমি ষ্টাৰ্টাৰ খাদ্য দি আছোঁ। এইবোৰক খুব বেছি আমি 15 দিনমান ব্ৰডিং কৰিছিলোঁ আৰু সেই ব্ৰডিং কালত সেই ব্ৰডিঙৰ সময়ছোৱাত আমি কেৱল প্ৰি ষ্টাৰ্টাৰ খাদ্য খাবলৈ দিছিলোঁ আৰু এতিয়া সেই 15 দিনৰ পিছলৈকে আজি পৰ্যন্ত সিহঁতক আমি ষ্টাৰ্টাৰ ফিড যিটো ব্ৰইলাৰ ফিড আছে এইটো খুৱাই আছোঁ। সিহঁতক বেছি মেডিচিন ইউজ নকৰোঁ, কেৱল 3টা মেডিচিন ইউজ কৰিছোঁ। তাৰে প্ৰথমটো হৈছে যে এনাৰ্জি অনাৰ বাবে আমি ভেনলাইট পাউডাৰ খুৱাইছোঁ এদিনৰ পৰা দুদিনমান খুৱাইছোঁ। তাৰপিছত আমি ভিমাৰেল ভিটামিন আছে ভিমাৰেল ভিটামিন খাবলৈ দিছিলোঁ। তাৰপিছত আমি ভিটাচিনো অকণমান দিছিলোঁ, যদি মানে পায়খানাটো বগা হয় তেন্তে পোৱালি অৱস্থাত যদি পায়খানাটো বগা হয় তেন্তে আমি ভিটাচিন পাউডাৰ খাবলৈ দিওঁ। তাৰপিছত আমি যেতিয়া কেতিয়াবা দেখা পাওঁ যে ভৰিবোৰ লেংৰা হয় তেতিয়া আমি সেইবোৰক আমি ৰেষ্টিক তেল পাউডাৰ যিটো আছে ৰেষ্টিক তেল পাউডাৰটো খাবলৈ দিওঁ। যি কি নহওক আচলতে কোনো এটা কাম কৰিবলৈ হ'লে অভিজ্ঞতা পুষ্ট হ'বই লাগিব।
আমি যিমান অভিজ্ঞতা পুষ্ট হ'ম সিমানে সেই কামত সাকসেস হ'ব পাৰিম। আমি আগতে কৈ আহিছোঁ যে কোনো এজন ব্যক্তিয়ে যদি নতুনকৈ ফাৰ্ম আৰম্ভ কৰে তেন্তে সেই বিষয়ত অভিজ্ঞতা হোৱাটো মাষ্ট বি। আমি অভিজ্ঞতা নোহোৱাকৈ কোনো কামেই কৰিব নোৱাৰোঁ। যদি কোনোবাই নতুনকৈ ফাৰ্ম আৰম্ভ কৰিব বিচাৰিছে তেন্তে প্ৰথম কামটো হ'ব তেখেতে এজন ভাল বিশ্বাসী মানুহৰ লগত লগ কৰিব লাগিব। বৰ্তমান আমাৰ অসমত কেইবাখনো কৃষি বিজ্ঞান কেন্দ্ৰ আছে, এই কৃষি বিজ্ঞান কেন্দ্ৰৰ লগত যোগাযোগ কৰিব পাৰে। তাত অভিজ্ঞতা পুষ্ট গৱেষক বিষয়াসকল আছে, তেওঁলোকৰ লগত যদি পৰামৰ্শ লয় নিশ্চয় সেই বিষয়ত অধিক সফল হ'ব পাৰিব। আৰু বিশেষকৈ আমি কিতাপ আকাৰে বা আমি যিকোনো চ'ৰ্চৰ জৰিয়তে যদি আমি এইবোৰ অধ্যয়ন কৰোঁ যেতিয়ালৈকে আমি নিজে এইবোৰ প্ৰেক্টিকেলি কৰিব নোৱাৰিম তেতিয়ালৈকে আমাৰ অভিজ্ঞতা আধৰুৱা হৈ থাকিব। গতিকে আমি আহ্বান জনাইছোঁ যিসকলে নতুনকৈ ফাৰ্ম আৰম্ভ কৰিব তেওঁলোকে প্ৰথমতে কমকৈ ষ্টাৰ্ট কৰক। কমকৈ ষ্টাৰ্ট কৰিলে অভিজ্ঞতাটো লাহে লাহে বেছি হ'ব আৰু লাহে লাহে আপোনালোকে বঢ়াই যাব পাৰিব। এই ক্ষেত্ৰত কোনো ধৰণৰ সমস্যা নহ'ব। বিভিন্ন ফাৰ্মত দেখা গৈছে যে ফাৰ্ম আৰম্ভ কৰিছে প্ৰথমতে 500 বা 1000 পোৱালি দি ফাৰ্ম আৰম্ভ কৰিছে, তেওঁলোকে বহুত লোকচানত সন্মুখীন হ'ব লগা হৈছে। আৰু দ্বিতীয় কথাটো হ'ল যে তেওঁলোকে অৰিজিনেল বস্তু পাবলৈ নাই। আৰু কিছুমানে মেইন বস্তু হৈছে ব্ৰডিং। যে আহক আমি কিছু ব্ৰডিঙৰ বিষয়ে অলপ ধাৰণা দিওঁ। আমি দিয়ে আহিছোঁ যে হাঁহৰ পোৱালি বৰ্তমান সময়লৈকে সিহঁতক 15 দিনমান ব্ৰডিং কৰিলেই হয়। যে প্ৰথম 7 দিন আমি একেবাৰে বৰ্ডাৰতে ৰাখিম, তাতে আমি 36ৰ পৰা 35 ডিগ্ৰী চেণ্টিগ্ৰেডত ৰাখিব লাগিব। তাপমাত্ৰাটো সেইটো পৰ্যায়ক্ৰমে কমাই আনিব লাগিব, প্ৰতি সপ্তাহত 5 ডিগ্ৰী চেণ্টিগ্ৰেডকৈ কমাই আনিব লাগিব। মেচিনৰ পৰা পোৱালিখিনি আনো বা ক'ৰবাৰ পৰা পোৱালি সংগ্ৰহ কৰোঁ, প্ৰথম যেতিয়া আনিম সেই সময়ত আমি সিহঁতক এনাৰ্জিদায়ক যি ফেনলাইট আছে, ইলেক্ট্ৰ'কেয়াৰ আছে, এইবিলাক গ্লুক'জ এইবিলাক মেডিচিন আমি সিহঁতক খুৱাই দিব লাগিব। প্ৰথমতে যদি আমি এনাৰ্জি যদি অলপ বেছিকৈ আনি দিব পাৰোঁ নিশ্চয় সিহঁতৰ গুৰুত্ব অকণমান বেছি হ'ব আৰু সিহঁতে যিকোনো সমস্যা নিজে নিজেই সেইখিনি ৰোধ কৰিবলৈ সক্ষম হ'ব। দ্বিতীয় পৰ্যায়টো হৈছে যে এইবিলাক খোৱাৰ পিছত তাৰ সমান্তৰালকৈ আমি ভাল উন্নত মানৰ ভাল কোৱালিটিৰ আমি খাদ্য দিব লাগিব। খাদ্যটো হৈছে মেইন বস্তু। এই প্ৰথম 15 দিন সময় আমি উন্নত কোম্পানীৰ যি প্ৰি ষ্টাৰ্টাৰ ফিড আছে এইটো আমি ব্যৱহাৰ কৰোঁ। দ্বিতীয় 15 দিনৰ পিছত আমি সিহঁতক প্ৰায় 40 দিন বয়সলৈকে সিহঁতক আমি ষ্টাৰ্টাৰ খাদ্যই খাবলৈ দিওঁ। পোৱালিবোৰৰ বয়স যেতিয়া 7 দিন পাৰ হ'ব বৰ্ডাৰৰ পৰা আমি দিনৰ ভাগত বাহিৰলৈ ওলাই দিওঁ আৰু সন্ধিয়া হোৱাৰ লগে লগে পোৱালিবোৰ পুনৰ আমি বৰ্ডাৰলৈ সোমাই দিওঁ। এই ৰাতিৰ ভাগত বৰ্ডাৰত থাকিব, দিনৰ ভাগত বাহিৰতে থাকিব। আৰু দিনৰ ভাগত বাহিৰতে আমি মাটিৰ ওপৰতে ৰাখিব পাৰোঁ, ইয়াৰ মাটিৰ ওপৰত কোনো ধৰণৰ বস্তু পাৰি দিব নালাগে। তাতে আমি প্লেট চিলেটত প্লেট বা আন কোনো সামগ্ৰীত দানাবোৰ দিম আৰু তাতে আমি পানী দিম, পানীৰ পাত্ৰত পানী দিম। আৰু এনেকৈ আমি আৰু 7 দিন পাৰ কৰাৰ পিছত যেতিয়া 15 দিন পাৰ হ'ব গুৰুত্ব যদি ঠিকেই আহিছে তেন্তে 15 দিন পাৰ হোৱাৰ পিছতে আমি ফাৰ্মত দিব পাৰিম। ফাৰ্মত দিয়াৰ 5 দিন পিছতে 20 দিন বা 25 দিন বয়স হোৱাৰ পিছতে আমি এনেদৰে ফাৰ্মৰ পৰা লাহে লাহে কি কৰিব পাৰি পানীলৈ এৰিব পাৰি। চাওক আমি এইকেইটা হাঁহকেইটা যে ৰাখিছোঁ আমি সম্পূৰ্ণ পুখুৰীত যাবলৈ দিয়া নাই। পোৱালি অৱস্থাত যদি বেছি সাঁতোৰে তেন্তে কিছুমান পোৱালি উইক থাকে, সেইবোৰ পোৱালি লেঙেৰা হ'ব আৰু লেঙেৰা হ'লে কিছু পোৱালি খাদ্য খাবলৈ মন নকৰিব আৰু এনেকৈ অৱশেষত মৃত্যুমুখত পৰিব। আৰু যদি 20 দিন বা 25 দিন বয়স হৈ গৈছে যদি পানীত নিদিওঁ তেন্তেও এটা সমস্যা হ'ব পাৰে, সেইটো হৈছে সিহঁতৰ চকুত ঘাঁহ হ'ব পাৰে, ভৰিত ঘাঁহ হ'ব পাৰে, হৈ যাব। আৰু যদি দেখা পাইছোঁ যদি কোনো ধৰণৰ সমস্যা আমাৰ বিভিন্ন লক্ষণ আছে যে বগা পায়খানা কৰে নেকি, এই পোৱালিবোৰ লেংৰা হৈছে নেকি, খাদ্যটো আছেনে, এই সকলোবোৰ কথাৰ প্ৰতি আমি মনোযোগ দিব লাগিব। যি কি নহওক এইদৰে আমি লালন পালন কৰি আছোঁ। এইটো হৈছে আমাৰ যাত্ৰাৰ দ্বিতীয় বেছ। আগতে কেইবাটাও বেজ হৈছিল যদিও সেইটো আমি এটা বেজ বুলি গণ্য কৰিছিলোঁ। মই এই ফাৰ্মত কি কি ভৰাওঁ বা কেনেদৰে লালন পালন কৰোঁ সকলো তথ্য আপোনালোকক খোলাখুলিকৈ আপোনালোকৰ মাজলৈ মই শ্বেয়াৰ কৰোঁ। তো সঁচাকৈ আপোনালোকে মোক যথেষ্ট মৰম দিছে, যথেষ্ট সহযোগিতা কৰিছে, যাৰ বাবে আমি ইমান দূৰ আগুৱাই যাবলৈ সক্ষম হৈছোঁ। সেয়েহে আপোনালোকক আমি পুনৰ ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু অৱশেষত আপোনালোকৰ সুস্থ দীৰ্ঘায়ু কামনা কৰি আজিৰ বাবে ইমানতে সামৰিছোঁ। আছালামু আলাইকুম, নমস্কাৰ, মই জামালুদ্দিন।